নমস্কাৰ। আমি আজি চাৰ্টিফিকেট ইন এপ্লিকেশ্যনছ অফ আই চি টি ইন স্কুল এডুকেশ্যনৰ তৃতীয় মডিউলত কিছু কথা জানিবলৈ পাম। আৰু আজি আমাৰ টপিকটোৰ নাম হৈছে ব্ৰিজিং ডিভাইচ ক্ৰিয়েটিং শ্বেয়াৰিং এণ্ড ক্লাষ্টাৰিং ৰিচোৰ্চেছ। মই ডক্টৰ উজ্জ্বল শৰ্মা, অসম ডন বস্কো বিশ্ববিদ্যালয়ৰ কম্পিউটাৰ এপ্লিকেশ্যন বিভাগৰ এছিষ্টেণ্ট প্ৰফেচাৰ। আৰু আজি আমি ইয়াতে ব্ৰিজিং ডিভাইচ এণ্ড ডিফাৰেণ্ট টুলছ অফ ডিক্ৰিজিং দ্য ডিভাইচ সেই বিষয়ে আমি কিছু কথা জানিবলৈ পাম। এতিয়া আমি প্ৰথমতে জানিব লাগিব যে ব্ৰিজিং ডিভাইচ বুলি ক'লে আমি কি বুলি বুজি পাওঁ। চ' দ্য টাৰ্ম ব্ৰিজিং ডিভাইড ৰেফাৰ্ছ টু ব্ৰিঙিং টু ছাইডছ ক্ল'জাৰ টুগেডাৰ টু অভাৰকাম দেয়াৰ ডিফাৰেঞ্চেছ। দিছ ডিফাৰেঞ্চ মে বি পলিটিকেল, ছ'চিয়েল অৰ এনি আদাৰ মেজৰ ডিফাৰেঞ্চ বিটুইন গ্ৰুপছ অফ পাৰ্চনছ। অৰ্থাৎ আমি যেতিয়া কিছু কথা মানে আমি অনলাইন কৰিবলৈ বিচাৰোঁ, অৰ্থাৎ আমি অনলাইন টিচিং ছাপোজ কৰিবলৈ বিচাৰোঁ বা যিকোনো তেনেকুৱা টাইপৰ কাম কৰিবলৈ বিচাৰোঁ, আমাৰ সাধাৰণতে দুটা গ্ৰুপ অফ পিপল থাকে। এফালে ছাপোজ মই টিচাৰ, এজ এ টিচাৰ মই আছোঁ, আৰু আনটো ছাইডত মোৰ ষ্টুডেণ্টছখিনি আছে। এতিয়া এই দুটা গ্ৰুপৰ মাজত আমাৰ কিছুমান ডিফাৰেঞ্চ আছে ইন টাৰ্মছ অফ ইট মে বি ডিফাৰেঞ্চ টেকন'লজি অৰ হোৱাট এভাৰ ইট ইজ। চ' এই গোটেই বস্তুখিনি আমাৰ এটা ডিফাৰেঞ্চ এটা ক্ৰিয়েট কৰে। আৰু আমাৰ মেইন অবজেক্টিভ হ'ব লাগিব যে আমি সেই ডিফাৰেঞ্চটো কেনেকৈ আমি নাইকিয়া কৰিব পাৰোঁ। অৰ্থাৎ আমি উই কেন ৰিডিউচ দ্য ডিফাৰেঞ্চ বিটুইন দ্য টু গ্ৰুপ অফ পিপল। আৰু সেই কনচেপ্টটোৱে আমি ব্ৰিজিং ডিভাইড বুলি বুজাবলৈ বিচাৰিছোঁ। আৰু এই ক্ষেত্ৰত ইট মিনছ ডিক্ৰিজিং দ্য ডিফাৰেঞ্চ অৰ ব্ৰিজিং দ্য ডিভাইড আমাৰ আই চি টি টুলছ, আই চি টি মানে ইনফৰ্মেশ্যন এণ্ড কমিউনিকেশ্যন টেকন'লজিয়ে অতি গুৰুত্বপূৰ্ণ ৰোল এটা প্লে কৰে। আৰু আমাক এই যিটো আমাৰ ডিফাৰেঞ্চ আছে সেই ডিফাৰেঞ্চটো আমাৰ ব্ৰিজ কৰাত অৰ্থাৎ কমাই অনাত বহুতখিনি সহায় কৰে। গতিকে এতিয়া আমি চাব লাগিব যে আমাৰ বিভিন্ন ধৰণৰ টুলছ আছে, যিবিলাক টুলছ ইউজ কৰি আমি আমাৰ ডিফাৰেঞ্চটো আমি কমাই আনিব পাৰোঁ। তেনে কিছুমান টুলছৰ বিষয়ে আমি শিকিবলৈ পাম, যিটো আমি আমাৰ টপিকটোৰ নাম আমি টুলছ ফৰ ক্ৰিয়েটিং ৰিচোৰ্চেছ। আৰু এই টপিকৰ ভিতৰত আমি জানিবলৈ পাম যে বিভিন্ন ধৰণৰ টুলছ আছে। প্ৰথম আমি টুলটো যিটো বিষয়ে জানিবলৈ গৈ আছোঁ সেইটো হৈছে গুগল ডক্স। আমি সকলোৱে মিনছ আমি সকলোৱে পৰিচিত এম এছ ৱৰ্ডৰ লগত, যিটো আমি সাধাৰণতে কিবা এটা যদি ডকুমেণ্ট আমি টাইপ কৰিব লাগে, এডিট কৰিব লাগে, বা কিবা আমি এটা মেটেৰিয়েল এটা ডিজাইন কৰিব লাগে বা বনাব লাগে, তেতিয়া আমি সাধাৰণতে এম এছ ৱৰ্ড ইউজ কৰোঁ। ঠিক তেনেকৈ আমি যেতিয়া অনলাইন কাম কৰিব বিচাৰোঁ আমি গুগল ডক্সৰ সহায় ল'ব পাৰোঁ। গুগল ডক্স ইজ ভেৰি মাছ চিমিলাৰ টু এম এছ ৱৰ্ড। চ' আমি যেতিয়া গুগল ডক্সৰ কথা কওঁ তেতিয়া তাৰ ডেফিনেশ্যনটো আমি এনেকৈ পাম যে গুগল ডক্স ইজ আ ৱৰ্ড প্ৰচেছৰ ইনক্লুডেড এজ পাৰ্ট অফ আ ফ্ৰী ৱেব বেছড ছফ্টৱেৰ অফিচ চুট অফাৰ্ড বাই গুগল উইদিন ইটছ গুগল ড্ৰাইভ ছাৰ্ভিচ। অৰ্থাৎ আমি যেতিয়া গুগল ডক্স ইউজ কৰিব বিচাৰোঁ আমি গুগল ড্ৰাইভছৰ থ্ৰুইদি আমি গৈ গুগল ডক্স আমি অ'পেন কৰি কাম কৰিব পাৰোঁ। আৰু যদি কোনো এজন মানুহে অলৰেডি এম এছ ৱৰ্ডত কাম কৰিছে, তেওঁৰ ক্ষেত্ৰত গুগল ডক্সত গৈ কাম কৰা অতিকৈ ইজি হ'ব। আৰু ফিচাৰ্ছ অফ গুগল ডক্স বুলি ক'লে আমি কি জানিব পাৰিম যে কি কিনি বৈশিষ্ট্য আমাৰ গুগল ডক্সৰ আছে। এইটোৱে আমাক কি হেল্প কৰে, টু ক্ৰিয়েট অৰ ইম্পৰ্ট ডকুমেণ্ট। অৰ্থাৎ ছাপ'জ মোৰ এটা এম এছ ৱৰ্ড ফাইল এটা আছে, সেইটো মই গুগল ডক্স হিচাপত ছেভ কৰিব বিচাৰোঁ, তেতিয়া মই গুগল ডক্স ইউজ কৰিব পাৰিম। বা মই এটা ফ্ৰেছ যদি এটা ডকুমেণ্ট বনাব বিচাৰোঁ তেতিয়াও মই কৰিব পাৰিম গুগল ডক্সৰ ভিতৰত গৈ। এডিট এণ্ড ফৰ্মেট, অৰ্থাৎ মোৰ ফৰ্মেটিং কৰাত মই তাৰ ষ্টাইল, কালাৰ, শ্বেপ, টেক্সটখিনি মই চেঞ্জ কৰিব বিচাৰোঁ বা মই এডিট কৰিব বিচাৰোঁ, সেইখিনি সুবিধা মোক গুগল ডক্সে প্ৰদান কৰে। তাৰ লগতে এডিট এণ্ড এড টেক্সট, অৰ্থাৎ ছাপ'জ অলৰেডি মোৰ এটা ডকুমেণ্ট আছে, তাতে কিছুমান ভুল আছে যিবোৰ মই শুধৰাব বিচাৰোঁ, তেতিয়া মই সেইটো এডিটিঙৰ আণ্ডাৰত পৰিব আৰু সেইটো মই গুগল ডক্সত কৰিব পাৰিম। তাৰ লগতে যদি মই নতুন কিবা টেক্সট ইনক্লুড কৰিব বিচাৰোঁ সেইটো মই গুগল ডক্সত কৰিব পাৰিম। তাৰপিছত এড পিকচাৰ, লিংকছ, টেবলছ এণ্ড ম'ৰ, অৰ্থাৎ আমি যেতিয়া এটা গুগল ডক্স ক্ৰিয়েট কৰোঁ কেতিয়াবা আমাৰ কিছু পিকচাৰ ইনচাৰ্ট কৰিব লগা হ'ব পাৰে আৰু সেইটো আমি গুগল ডক্সত অতি সহজভাৱে আমি কৰিব পাৰিম। তাৰ লগতে আমি যদি কিবা লিংকছ ক্ৰিয়েট কৰিব পাৰে দৰকাৰ হয় বা আমি ছাপ'জ এটা টেবুল বনাব গৈ আছোঁ তেতিয়াও আমি গুগল ডক্সত অতি সহজে কৰিব পাৰিম। তাৰপিছত আমি ক্ৰিয়েটিং পেজ কলমছ, অৰ্থাৎ ছাপ'জ মই কিবা এটা ডকুমেণ্ট বনাই আছোঁ তাতে মই ডিফাৰেণ্ট কলমছ অফ টেক্সট লিখিব বিচাৰোঁ, তেতিয়া মই সেই অপশ্যনটো মই গুগল ডক্সত কৰিব পাৰিম। এতিয়া আমি চাওঁ আহক কেনেকৈ আমি গুগল ডক্স ইউজ কৰিব পাৰোঁ। তাৰ কাৰণে আমি যিকোনো এটা ব্ৰাউজাৰ আমি খুলি ল'ব লাগিব আৰু ব্ৰাউজাৰটো আমি খুলি লোৱাৰ পিছত আমি সাধাৰণতে ছাপ'জ মই অলৰেডি গুগলত মোৰ এটা একাউণ্ট আছে আৰু মই লগ ইন কৰি লৈছিলোঁ। চ' অট'মেটিকেলি মোৰ যেতিয়া মই গুগল ডট কম খুলিম মই অলৰেডি মোৰ নিজৰ পেজত আহি পৰিছোঁ আৰু ইয়াতে যেতিয়া মই টপ
রাইট কর্নারত যাম, ইয়াতে ক্লিক করার পিছত মই ইয়াতে ড্রাইভ দেখিবলৈ পাম। গুগল ডক্সটো আমি ডাইরেক্টলি নাপাম, আমি ড্রাইভসর থ্রুই দি সেইটো অ্যাক্সেস কৰিব লাগিব। গতিকে মই ইয়াতে ড্রাইভসত ক্লিক কৰি দিয়াৰ লগে লগে মোৰ গুগল ড্রাইভটো ওপেন হৈ যাব। আৰু যেতিয়া মোৰ গুগল ড্রাইভ ওপেন হৈ গ'ল, অলরেডি মই ইয়াতে সেভ কৰি থোৱা কিছু বস্তু ইয়াতে মই দেখিবলৈ পাম। কিন্তু যিহেতু আমি আজি গুগল ডক্সৰ বিষয়ে শিকিবলৈ লৈছোঁ, তাৰ কাৰণে আমি গুগল ডক্স কেনেকৈ ষ্টাৰ্ট কৰিব লাগে সেইটো শিকি ল'ম। যেতিয়া আমি গুগল ডক্স ষ্টাৰ্ট কৰিব লাগে, তেতিয়া আমি ইয়াতে নিউ বুলি এটা বাটন এটা দেখা পাইছোঁ। যেতিয়া মই ইয়াতে ক্লিক কৰি দিম, দিয়াৰ লগে লগে মোৰ বিভিন্ন অপশ্যনছ আহি আছে। ইয়াৰে মই গুগল ডক্সত যাম, যাই ইয়াতে গুগল ডক্সত ক্লিক কৰি দিয়াৰ লগে লগে মোৰ অন্য এটা টেবত মোৰ গুগল ডক্সখন অ'পেন হৈ গ'ল। এনেকৈ অ'পেন হোৱাৰ পিছত ইয়াতে মই যি মোৰ দৰকাৰ অনুযায়ী যি মই টাইপ কৰিব লগা মই কৰি ল'ব পাৰিম। ছাপোজ মই লিখি আছোঁ উই আৰ লাৰ্ণিং কম্পিউটাৰ, ছাপোজ মই তেনেকৈ লিখি ল'ব পাৰোঁ। আৰু লিখি লোৱাৰ পিছত মই এইখিনি শ্বেয়াৰ কৰি দিব পাৰিম। ছাপোজ এইখিনি মই লিখি লোৱাৰ পিছত মই শ্বেয়াৰ কৰি দিব পাৰিম। এতিয়া লিখি উঠাৰ পিছত মোৰ কেতিয়াবা এডিট কৰাৰ দৰকাৰ হ'ব পাৰে, অৰ্থাৎ তাতে মই যদি মোৰ কিবা স্পেলিং বা তেনেকুৱা কিবা যদি মিষ্টেক আছে সেইবিলাক মই ঠিক কৰাৰ দৰকাৰ আহি পৰিব পাৰে কেতিয়াবা। ছ' তেনেকৈ ঠিক কৰি লোৱাৰ পিছত ছাপোজ মই এতিয়া ইয়াতে পিকচাৰ এটা ইনচাৰ্ট কৰিব লাগে। পিকচাৰ ইনচাৰ্ট কৰিব লাগিলে মই কি কৰিব লাগিব, ইয়াতে এটা ইনচাৰ্ট অপশ্যন আপোনালোকে দেখা পাই আছে। ইনচাৰ্ট অপশ্যনত গৈ মই ইমেজত ক্লিক কৰিম। কৰাৰ পিছত ইয়াতে আপলোড ফ্ৰম কম্পিউটাৰ অৰ চাৰ্চ দ্য ৱেব, তেনেকুৱা মই ইণ্টাৰনেটৰ পৰা ডাইৰেক্টলিও পিকচাৰ ইনচাৰ্ট কৰিব পাৰিম। কিন্তু ছাপোজ মই ইয়াতে মোৰ কম্পিউটাৰৰ পৰা এটা পিকচাৰ ইনচাৰ্ট কৰিম, তাৰ কাৰণে মই আপলোড ফ্ৰম কম্পিউটাৰত যাম। যোৱাৰ লগে লগে ইয়াতে মোৰ অট'মেটিকেলি এটা লোকেশ্যন খোল খাইছে, যিটো মোৰ এই কম্পিউটাৰটোৰ ডেস্কটপ খোল খাইছে। আৰু ইয়াতে মই কম্পিউটাৰ বুলি অলৰেডি দেখিবলৈ পাই আছোঁ যে মোৰ এটা JPG টাইপৰ ফাইল আছে, যিটো আমাৰ ইমেজ ফাইল হয়, অৰ্থাৎ পিকচাৰৰ কাৰণে যিটো আমাৰ ফাইল হয় সেইটো আমি JPG ফাইল বুলি ক'ব পাৰোঁ, এক ধৰণৰ ফাইল। আৰু এইটোত ক্লিক কৰি লোৱাৰ পিছত মই যেতিয়া মই অ'পেনত ক্লিক কৰিম, মোৰ অট'মেটিকেলি গুগল ডক্সত গৈ মোৰ পিকচাৰটো ছেভ হৈ গ'ল। তেনেকৈ মোৰ দৰকাৰ অনুযায়ী মই বিভিন্ন ধৰণৰ ইয়াতে কালাৰ ষ্টাইল, যেতিয়া মই ফৰ্মেটত যাম বিভিন্ন ধৰণৰ অপশ্যনছ আছে, যেন এলাইনমেণ্ট এণ্ড ইনডেণ্ট, তেনেকুৱা টাইপৰ অপশ্যনছখিনি আমি অলৰেডি পাই আহিছোঁ, বা আমি টেক্সটখিনিও আমি বেলেগ বেলেগ কালাৰ দিব পাৰিম। অৰ্থাৎ এমএছ ৱৰ্ডত আমি যিধৰণে কাম কৰোঁ ঠিক একেধৰণে আমি ইয়াতেও কাম কৰি আমাৰ ডকুমেণ্টটো আমি ছেভ কৰিব পাৰিম। কিন্তু এডভান্টেজ এইটোৱে পাম ইয়াতে আমি গুগল ডক্সত, যে এইটো আমি ডাইৰেক্টলি অনলাইন শ্বেয়াৰ কৰিব পাৰিম। ছাপোজ মই এটা এমএছ ৱৰ্ডত কিবা এটা ফাইল দেখিছোঁ, সেইটো মই এটাচ কৰি পঠিয়াব পাৰিম। এটাচ কৰি পঠিওৱাৰ পিছত সেইটো ডাউনলোড কৰি তেওঁলোকে কাম কৰিব পাৰিব, অৰ্থাৎ সেইটো এটা মাল্টিপুল কপিজ হ'ব মাল্টিপুল পিপুলৰ কাৰণে। কিন্তু যেতিয়া মই গুগল ডক্স ইউজ কৰিম, এটা কমন ডকুমেণ্ট ক্ৰিয়েট হ'ব আৰু যিকেইজন মানুহক মই একচেছ দিম, প্ৰত্যেকজন মানুহে গুগল ডক্সটো ইউজ কৰি সেইখিনি কাম তেওঁলোকে কৰি ল'ব পাৰিব। তাৰপিছত এনেকৈ মই গুগল ডকটো ক্ৰিয়েট কৰাৰ পিছত যেতিয়া মই শ্বেয়াৰ কৰিব লাগে অন্য কোনো এজন ব্যক্তিৰ লগত, তেতিয়া মই শ্বেয়াৰত ক্লিক কৰিম। কৰাৰ লগে লগে ইয়াতে মোৰ সুধি আছে নেম বিফৰ শ্বেয়াৰিং, অৰ্থাৎ মই যিটো ফাইল ক্ৰিয়েট কৰিছোঁ সেই ফাইলটো এটা মই নাম দিব লাগিব। আৰু নাম দিয়াৰ পিছত ছাপোজ মই লিখি আছোঁ টেষ্ট বুলি, টেষ্ট ইজ দ্য নেম অফ মাই ফাইল, দেন আই এম ক্লিকিং অন ছেভ। ছেভ কৰাৰ লগে লগে ইয়াতে মোৰ অপশ্যন আহি আছে শ্বেয়াৰ উইথ পিপুল এণ্ড গ্ৰুপছ, অৰ্থাৎ মই কাৰ লগত মোৰ এইখন শ্বেয়াৰ কৰিব বিচাৰোঁ, ইয়াতে অ'নাৰ বুলি আহি আছে। আৰু ইয়াতে মই যেতিয়া ক্লিক কৰিম, ইয়াতে মোৰ কিছুমান অপশ্যন আহি আছে। ছাপোজ মই এইটো ছেভ কৰিব বিচাৰোঁ দেৱজানী দুৱৰা গগৈ বা তেনেকুৱা কোনো এজনৰ লগত, ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে তেখেতৰ ইমেইল আহি যাব আৰু নটিফাই পিপুল, অৰ্থাৎ মই ইয়াতে যেতিয়াই মই চেণ্ডত ক্লিক কৰিম তেতিয়া মোৰ ডকুমেণ্টখন তেওঁ তালৈ গুচি যাব। আৰু যোৱাৰ লগে লগে ইয়াতে তেখেতে নটিফিকেশ্যন পাব থ্ৰ' ইমেইল যে তেখেতে এটা ডকুমেণ্ট তেখেতৰ ইনবক্সত এটা ডকুমেণ্ট আহি গৈছে। তেনেকৈ মই বস্তুটো শ্বেয়াৰ কৰিব পাৰিম। এতিয়া এই মুহূৰ্তত মই ছেভ চেণ্ড কৰিব নিবিচাৰোঁ, কিন্তু ইচ্ছা কৰিলে মই চেণ্ড কৰিব পাৰিম। আৰু ইয়াতে এটা দেখিবলৈ পাই আছোঁ আমি শ্বেয়াৰ উইথ পিপুল ছেটিং, ইয়াতে এটা যেতিয়া মই শ্বেয়াৰ কৰিম কৰাৰ লগতে মোৰ বিভিন্ন ধৰণৰ ছেটিং থাকিব পাৰে। কেনেকুৱা ধৰণৰ ছেটিং থাকিব পাৰে, যেতিয়া মই ক্লিক কৰিম ইয়াতে মই দুটা অপশ্যন পাই আছোঁ, এডিটৰ কেন চেঞ্জ পাৰ্মিশ্যন এণ্ড শ্বেয়াৰ, ভিউৱাৰ্ছ এণ্ড কমেণ্টাৰ্ছ কেন চি দ্য অপশ্যন টু ডাউনলোড প্ৰিণ্ট এণ্ড কপি। ছ' এনেকুৱা টাইপৰ অপশ্যনছখিনি মই পাই থাকিম ইয়াতে। পোৱাৰ পিছত মই যেতিয়া এডিটৰ দিব বিচাৰোঁ যে এডিটৰে কি কি কৰিব পাৰিব, ইট মে বি এডিটৰ, ইট মে বি কমেণ্টাৰ অৰ ইট মে বি ভিউৱাৰ। ছ' ভিউৱাৰে কেৱল চাব পাৰিব, কিন্তু কমেণ্টাৰে কমেণ্ট কৰিব পাৰিব, এডিটৰে ফাইলটো মডিফাই কৰিব পাৰিব। ঠিক তেনেকৈ মই কি ৰ'ল দিব বিচাৰোঁ এখেতক, সেইটো মই চুজ কৰাৰ পিছত মই
চেণ্ডত ক্লিক কৰিলে ডকুমেণ্টখন তেওঁৰ তালৈ ট্ৰেন্সফাৰ হৈ যাব। তেনেকৈ মই ছেভ কৰিব পাৰোঁ। এতিয়া মোৰ মই কোনো কপি কৰিব বিচৰা নাই বা কোনো কাকো মই চেণ্ড কৰিব বিচৰা নাই। চ' আল্টিমেটলি মোৰ ক্ৰিয়েট হৈ গ'ল এটা লিংক, যিটো লিংক মই ছেভ কৰিব পাৰিম। তাৰপিছত যেতিয়া আমি চাব বিচাৰোঁ যে মই কিবা এটা ফৰ্মেট কৰিব লাগে, বিভিন্ন ধৰণৰ অপশ্যনছ আমি ইয়াতে দেখিবলৈ পাওঁ। ডিপেণ্ডিং অন দ্য ৰিকুৱাৰমেণ্ট আমি চুজ কৰি আমি কাম কৰিব পাৰিম। তাৰ লগতে এটা আমাৰ অতি গুৰুত্বপূৰ্ণ অপশ্যনছ আছে কলমছ, অৰ্থাৎ আমি যেতিয়া এটা ডকুমেণ্ট টাইপ কৰোঁ তেতিয়া এইটো এটা ছিংগল কলম হ'ব পাৰে, এইটো ডাবল কলম হ'ব পাৰে, বা ট্ৰিপল কলম বা মাল্টিপল কলমছ হ'ব পাৰে। মোৰ এতিয়া কেনেকুৱা টাইপৰ ডকুমেণ্ট লাগে সেইটো মই ছিলেক্ট কৰি ল'ব পাৰিম। এনেকৈ লোৱাৰ লগে লগে মোৰ ইয়াতে একচুৱেলি দুটা কলম ক্ৰিয়েট হৈ গৈছে। আৰু যেতিয়া মই ইয়াতে কিবা টাইপ কৰিম এতিয়া এইটো ডাবল কলম হিচাপত টাইপ হ'ব, অৰ্থাৎ মোৰ পেজটো দুটা ভাগত বিভক্ত হ'ব আৰু দুটা ভাগত মই ডাবল কলম ফৰ্মেটত মই লিখিব পাৰিম। তেনেকৈ বিভিন্ন ধৰণৰ অপশ্যনছ আমি পাওঁ। যিখিনি অপশ্যনছ আমি এম এছ ৱৰ্ডত পাওঁ গোটেইখিনি অপশ্যনছ আমি গুগল ডক্সতো দেখিবলৈ পাওঁ। ঠিক এনেকৈ আমি অনলাইন শ্বেয়াৰ কৰাৰ কাৰণে অতিকৈ সহজ গুগল ডক্সত কিবা এটা লিখি। চ' গুগল ডক্স সম্বন্ধে আমাৰ এইখিনিয়ে জানিব লগা আছিলে। আৰু ইয়াৰে পিছত আমি এতিয়া জানিবলৈ পাম অন্য এটা অতি প্ৰয়োজনীয় ছফ্টৱেৰ, যিটো ছফ্টৱেৰ আমি কেনভা বুলি কওঁ। কেনভা হৈছে আমাৰ এটা ছফ্টৱেৰ, যিটো ছফ্টৱেৰ থ্ৰু দি আমি কেনভা এটা ছফ্টৱেৰ আমি যিটো ছফ্টৱেৰ থ্ৰু দি আমি আমাৰ কিছুমান আমি ডিজাইন তৈয়াৰ কৰিব পাৰোঁ। বা ছাপ'জ আমি পাৱাৰ পইণ্ট কিবা এটা প্ৰেজেণ্টেশ্যন বনাব লাগে, আমি পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন বনাব পাৰিম। এণ্ড ইট ইজ এ ইউজফুল টিচিং মেটেৰিয়েল মেকিং ছফ্টৱেৰ একচুৱেলি, সেইটো আমি কেনভা বুলি কওঁ। কেনভা ইজ এ ফ্ৰী টু ইউজ, ভেৰি ইণ্টুইটিভ, এণ্ড মষ্ট ইম্পৰ্টেণ্টলি এলাউজ ইউ টু মেক ভিজুৱেলি এপিলিং এণ্ড ইউজফুল টিচিং মেটেৰিয়েলছ ইন এ মেটাৰ অফ মিনিটছ, এণ্ড দেন ডাউনলোড ডেম টু ইয়ৰ ডিভাইচ অৰ ষ্ট'ৰ ডেম অনলাইন ফৰ এজ লং এজ ইউ ৱান্ট। চ' আমি এইখিনি সুবিধা আমি কেনভাৰ পৰা পাব পাৰোঁ। আৰু কেনভা ইউজ কৰিবলৈ অতিকৈ সহজ, আৰু এইটোত ইউজ কৰি আমি আমাৰ বিভিন্ন ধৰণৰ আমি প্ৰেজেণ্টেশ্যন ডিজাইন কৰিব পাৰোঁ। বা ছাপ'জ আমি কিছুমান লিফলেট ডিজাইন কৰিব লাগে, বা আমি ফ্লায়াৰ্ছ ডিজাইন কৰিব লাগে, এই গোটেইখিনি আমি কেনভাত অতি সহজে কৰিব পাৰোঁ। ষ্টেপছ ফৰ ক্ৰিয়েটিং ভিজুৱেল কণ্টেণ্ট উইথ কেনভা, এতিয়া আমি কি কি ষ্টেপছ ফ'ল' কৰি আমি কাম কৰিব লাগে সেইখিনি আমি শিকিম। আৰু তাৰপিছতে আমি আৰু জানিবলৈ পাম যে কেনভাৰ ভাৰ্চেটাইলিটি কি কি আছে। এতিয়া চাওঁকচোন আমি কেনভা কেনেকৈ ইউজ কৰিব পৰা যায়। যেতিয়া আমি কেনভা ইউজ কৰিব লাগে, আমি কেনভা ডট কম বুলি টাইপ কৰিব লাগিব আমাৰ এড্ৰেছ বাৰত। কৰাৰ লগে লগে আমি এখন এনেকুৱা এখন উইণ্ড' পাম। আৰু ইয়াতে প্ৰথম অপশ্যনটো যিটো হ'ব সেইটো হৈছে মই ছাইন ইন কৰিব লাগিব। ছাইন ইন কৰাৰ বিভিন্ন অপশ্যনছ আছে। তাৰ লগতে মই যেতিয়া গুগলৰ থ্ৰু দিও ছাইন ইন কৰিব পাৰোঁ, ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে ছাইন ইন উইথ গুগল অপশ্যন যিটো আছে মোক ইয়াতে সুধি আছে। আৰু মই ডক্টৰ উজ্জ্বল শৰ্মা যিটো মোৰ একাউণ্ট আছে সেইটো থ্ৰু দি মই ছাইন ইন কৰিব বিচাৰোঁ। ক্লিক কৰাৰ লগে লগে ইয়াতে এতিয়া প্ৰচেছিং হৈ আছে, আৰু প্ৰচেছিং হোৱাৰ পিছত মোক ছাইন ইন কৰাৰ কাৰণে সুবিধা কৰি দিব যদি মোৰ গোটেইখিনি ঠিকেই আছে। যেতিয়া মই ছাইন ইন প্ৰথম কৰিম, কৰাৰ লগে লগে মোৰ এইখন স্ক্ৰীণ পাম, অৰ্থাৎ মোৰ ৰোল কি, হোৱাট আই এম একচুৱেলি। চ' আই এম ক্লিকিং অন দ্য টিচাৰ, ষ্টুডেণ্টে ষ্টুডেণ্টত ক্লিক কৰিব পাৰে। তাৰপিছত ইয়াতে কিবা কিবি সুধি আছে যে চাম ইনফৰ্মেশ্যন এবাউট দ্য আনলকিং দ্য ফ্ৰী কপিজ অফ দিছ ওৱান, চ' গেট ভেৰিফাইড নাও অৰ মে বি লেটাৰ ইফ আই ক্লিক অন দিছ, দেন ফাইনেলি আমাৰ অপশ্যনটো ষ্টাৰ্ট হ'ব। আৰু স্কিপ কৰি দিয়াৰ পিছত আমাৰ এনেকুৱা এটা আমি এটা ইণ্টাৰফেচ পাম। আৰু এই ইণ্টাৰফেচটোত গৈ আমি আমাৰ যি ধৰণে দৰকাৰ হয় আমি ডিজাইন কৰি ল'ব পাৰিম। ইয়াতে মই লেফটপ লেফ্ট ৰাইট কৰ্ণাৰত এটা মই অপশ্যন পাই আছোঁ ক্ৰিয়েটেড ডিজাইন, এইটোত ক্লিক কৰাৰ লগে লগে ইয়াতে মোৰ কিছুমান অপশ্যনছ আহি আছে মই কি একচুৱেলি ডিজাইন কৰিব বিচাৰোঁ। ছাপ'জ মই পোষ্টাৰ ডিজাইন কৰিব বিচাৰোঁ, মই পোষ্টাৰ্ছত যাম। প্ৰেজেণ্টেশ্যন বনাব লাগে, মই প্ৰেজেণ্টেশ্যনছত যাম। ভিডিঅ' লাগে ভিডিঅ', ল'গ' মোৰ দৰকাৰ অনুযায়ী মই যিকোনো এটা অপশ্যন ছিলেক্ট কৰি মই কাম কৰিব পাৰিম। ছাপ'জ মই ইয়াতে পোষ্টাৰত এতিয়া ক্লিক কৰিলোঁ, কৰাৰ লগে লগে মোৰ এতিয়া এটা নতুন এটা টেব খোল খাই গ'ল। আৰু খোল খাই যোৱাৰ লগে লগে মই ইয়াতে এতিয়া পোষ্টাৰ এটা ডিজাইন কৰিব পাৰিম। পোষ্টাৰ কিছুমান অলৰেডি টেম্পলেট এভেইলেবল আছে। ছাপ'জ মই এইটোত ক্লিক কৰিলোঁ, কৰাৰ লগে লগে মোৰ সেই টেম্পলেটটো ইয়াতে আহি গ'ল। এতিয়া মই মোৰ দৰকাৰ অনুযায়ী যিহেতু মই এটা কমন এটা ইণ্টাৰফেচ এটা পাই গৈছোঁ, ইয়াতে মই ছেভ কৰি যেতিয়া য'ত লাগে তেনেকৈ ডিজাইনটো মই চেঞ্জ কৰি মই ছেভ কৰিব পাৰিম। আৰু ছেভখিনি হৈ যোৱাৰ পিছত প্ৰিণ্ট পোষ্টাৰ বুলি এটা অপশ্যনছ আছে, বা তেনেকুৱা আমাৰ ডাউনলোড কৰিব পাৰিম, মই শ্বেয়াৰ লিংক কৰিব পাৰিম, বা মই প্ৰেজেণ্ট কৰিব পাৰিম, বা ডাইৰেক্টলি মই ফেচবুক পেজত এইটো ছেভ কৰিব পাৰিম। চ' বিভিন্ন ধৰণৰ মই কাম কৰিব পাৰিম। তাৰ লগতে এইটো এটা অপশ্যনছ আমি যিটো পাওঁ সাধাৰণতে আমাৰ
কেনভাত আমি কৰিব পাৰোঁ এনেকুৱা। তাৰপৰা আমি পোষ্টাৰ বা ফ্লায়াৰ্ছ আমি ডিজাইন কৰি আমি আমাৰ দৰকাৰ অনুযায়ী আমি ইউজ কৰিব পাৰোঁ। তাৰ লগতে অন্য এটা অপশ্যন যিটো আছে আমাৰ প্ৰেজেণ্টেশ্যন বুলি কয়। প্ৰেজেণ্টেশ্যনত যোৱাৰ লগে লগে আমি পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন যেনেকৈ বনাওঁ তেনেকুৱা টাইপৰ প্ৰেজেণ্টেশ্যন আমি ইয়াতে বনাব পাৰিম। কিন্তু ইয়াতে এডভান্টেজ এইটোৱে হ'ব যে ইয়াতে আমাৰ পাৱাৰ পইণ্টত সাধাৰণতে আমি যেনেকুৱা টাইপৰ হেৰিখিনি পাওঁ, ডিজাইনখিনি পাওঁ, সেই ডিজাইনখিনিতকৈ ইয়াতে পোৱা ডিজাইনখিনি বহুতখিনি বেছি এট্ৰেক্টিভ আৰু আমি কাম কৰিব পাৰোঁ। চ' এইখিনিয়ে আজি আমি কেনভাৰ বিষয়ে জানিব লগা আছিলে। এতিয়া আমি চাওঁ আহক আৰু আমাৰ কি কি বিভিন্ন ধৰণৰ অপশ্যনছ আমি পাব পাৰোঁ কেনভাত কৰাৰ পিছত। আমাৰ এতিয়া টপ 10 ফ্ৰী এডুকেশ্যনেল কণ্টেণ্ট কিউৰেটিং টুলছ, আমাৰ টপ কণ্টেণ্ট কিউৰেটিঙৰ কাৰণে আমাৰ বিভিন্ন ধৰণৰ আমি টুলছ দেখিবলৈ পাওঁ আৰু এই কিছু হৈছে আমাৰ তেনেকুৱা টুলছৰ নাম। আমাৰ দৰকাৰ অনুযায়ী বা যিবোৰ ফ্ৰী আছে ছফ্টৱেৰ, আমি সেই ছফ্টৱেৰখিনি ইউজ কৰি আমি বিভিন্ন ধৰণে এই টুলছবোৰ ইউজ কৰি আমাৰ দৰকাৰ অনুযায়ী বা আমাৰ প্ৰয়োজন অনুযায়ী আমি ইউজ কৰিব পাৰিম। চ' আজিলৈ এইখিনিয়ে, ধন্যবাদ।